নমস্কার। অসমৰ গাঁৱে ভূঁয়ে থকা সকলো শিপিনীসকললৈ মোৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। ৰাইজৰ হস্ততাঁত খণ্ডত আজি বিশেষভাৱে উল্লেখনীয় দিন। পোনপ্ৰথমবাৰৰ বাবে আমাৰ চৰকাৰে স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনি আৰম্ভ কৰিছে। 2021 চনত অসম চৰকাৰৰ বিত্তীয় বাজেটত অন্তৰ্ভুক্ত কৰি এই আঁচনিখনৰ ঘোষণা হৈছিল। আজিৰ দিনত অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই আঁচনিৰ অধীনত মুকলি কৰা পৰ্টেল আজি নিজৰ হাতেৰে উদ্বোধন কৰিছে। শিপিনীসকলে ব্যক্তিগতভাৱে সকলোৱে এই পৰ্টেলত নিজৰ নাম পঞ্জীয়ন কৰিব লাগিব আৰু সকলো শিপিনীয়ে মধ্যভোগী নোহোৱাকৈ নিজৰ উৎপাদিত সামগ্ৰীসকল এই পৰ্টেলৰ যোগেদি বিক্ৰী কৰিব পাৰিব। আৰু যেতিয়া শিপিনীসকলৰ সামগ্ৰীসকলক কিনা হ'ব তাৰ মূল্য 4 দিনৰ ভিতৰত বেংক একাউণ্টত জমা হ'ব। ৰাজ্যিক পৰ্যায়ত শিপিনীসকলৰ সামাজিক উন্নয়ন আৰু আৰ্থিক উন্নয়নৰ ক্ষেত্ৰত ইয়াৰ এক যোগান্তকাৰী পদক্ষেপ। আমাৰ থলুৱা শিপিনীসকলে উপাৰ্জন বৃদ্ধি কৰাৰ লগে লগে জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিবৰ কাৰণে, পৰিয়ালৰ আৰ্থিক অৱস্থাত উন্নত কৰিবৰ কাৰণে এই আঁচনিয়ে যথেষ্ট সহায় কৰিব। এই আঁচনিৰ অধীনত বিভিন্ন থলুৱা জনগোষ্ঠীৰ গামোচা, আৰনাই, ডুমেৰ, একক, পাজৰ ইত্যাদি ইত্যাদি সেইসকলক চিনাক্ত কৰা হৈছে। আৰু সেইসকল আইটেমকে আমি ক্ৰয় কৰি পেলাই শিপিনীসকলক আৰ্থিকভাৱে সহযোগিতা আগবঢ়াবৰ কাৰণে হাতত এই আঁচনিটো লৈছোঁ। আহক, সকলো শিপিনীসকললৈ মোৰ অনুৰোধ যে নিজৰ নিজৰ নাম পঞ্জীয়নভুক্ত কৰক আৰু যিসকল শিপিনীয়ে থলুৱাভাৱে কোনো এটা সহায় নোহোৱাকৈ নিজৰ নিজৰ জাতীয় স্বকীয় বৈশিষ্ট্যতা আৰু পৰিচয় ৰক্ষা কৰি পেলাই আৰনাই, গামোচা, ডুমেৰ, একক, পাজক, ভাজৰ বা ইত্যাদি ইত্যাদি উৎপাদন কৰে সেইসকলক অসম চৰকাৰৰ হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ সঞ্চালকালয়ৰ অধীনত আৰ্টপেড আৰু AGMCলৈ বিক্ৰী কৰি পেলাই নিজৰ উপাৰ্জন বৃদ্ধি কৰক আৰু পৰিয়ালৰ অৰ্থনৈতিক অৱস্থাও উন্নীত কৰি লওক। মই ভাবোঁ এই আঁচনিৰ দ্বাৰা দি অসমত শিপিনীসকলৰ জীৱনত যথেষ্ট পৰিৱৰ্তন আহিব। স্বনিৰ্ভৰ নাৰীৰ উপৰিও অসমৰ হস্ততাঁত বস্ত্ৰশিল্প বিভাগে বিভিন্ন আঁচনি ৰূপায়ণ কৰি আহিছে। সেইসমূহ হ'ল শিপিনীৰ অৰ্থনৈতিক উন্নয়ন আঁচনি, গডভিত্তিক প্ৰকল্প, হস্ততাঁত উন্নয়ন আঁচনি, টোপভিত্তিক প্ৰকল্প, শিপিনীৰ আয় বৃদ্ধি আঁচনি, প্ৰশিক্ষণপ্ৰাপ্ত প্ৰশিক্ষাৰ্থীসকলক স্বনিয়োজন আঁচনি, প্ৰাথমিক বোৱা কটা সমবায় সমিতিলৈ কাৰিকৰী মূলধন দিয়াৰ আঁচনি, বাণিজ্যিক প্ৰসাৰৰ বাবে জিলা আৰু ৰাজ্যিক পৰ্যায়ৰ বস্ত্ৰমেলা, গামোচা মেলা অনুষ্ঠান কৰা, সূতা ভঁৰাল যোগেদি শিপিনীসকললৈ 30% মূল্যত সূতা যোগান দিয়া আঁচনি আৰু আদৰ্শ গাঁও বা মডেল গাঁও স্থাপন কৰা আঁচনি, লগতে বিভাগৰ 98টা বয়ন সম্প্ৰসাৰণ কেন্দ্ৰ আৰু 20টা হস্ততাঁত উৎপাদন কেন্দ্ৰৰ যোগেদি বস্ত্ৰ উৎপাদনেৰে শিপিনীৰ স্বনিয়োজনৰ ব্যৱস্থা কৰা আঁচনি, আৰু বিভাগৰ 102টা হস্ততাঁত প্ৰশিক্ষণ কেন্দ্ৰ আৰু 4টা হস্ততাঁত প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ জৰিয়তে নিয়মিত প্ৰশিক্ষণ দি অহাৰ ব্যৱস্থা, এইবোৰ আঁচনি হস্ততাঁত বস্ত্ৰশিল্প বিভাগে ৰূপায়ণ কৰি আহিছে আৰু তেনেকেই হাজাৰ হাজাৰ শিপিনীসকলক সহায় কৰি পেলাই তেওঁলোকৰ ব্যক্তিগত জীৱনত আৰু পাৰিবাৰিক জীৱনত অৰ্থনৈতিক সংকট বা অৰ্থনৈতিক সমস্যাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াই সকাহ দিয়া আৰু উদগনি দিয়া কামবোৰ এই বিভাগৰ পৰা কৰি অহা হৈছে।
তেনেদৰে কেন্দ্ৰীয় চৰকাৰে ধাৰ্য কৰা আঁচনিও আমাৰ হস্ততাঁত বস্ত্ৰশিল্প বিভাগে ৰূপায়ণ কৰি আহিছে। মূলতঃ এইবোৰ আঁচনিসমূহ হ'ল ৰাষ্ট্ৰীয় হস্ততাঁত উন্নয়ন আঁচনিৰ অধীনত ট্ৰুপভিত্তিক বা ক্লাষ্টাৰ লেভেল প্ৰকল্প স্থাপন কৰা, সমৰ্থ আঁচনিৰ অধীনত নিবনুৱা যুৱক যুৱতীসকললৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা, শিপিনীৰ মুদ্ৰা আঁচনি, সেইদৰে বিশ্ব বেংকৰ অৰ্থসাহাৰ্যত আমি কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰৰ কৰণ বা এপাৰ্ট প্ৰকল্পৰ অধীনত আঁচনিবিলাক আমি ৰূপায়ণ কৰি আহিছোঁ। তাৰ বাহিৰেও বহুতখিনি আঁচনি আমাৰ বিভাগৰ অধীনত আছে। এই সম্পৰ্কে হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ লগত জড়িত ব্যক্তিসকলে জ্ঞাত। এই বিভাগটো উন্নত কৰিবৰ কাৰণে আৰু অসমৰ হস্ততাঁত বস্ত্ৰশিল্প খণ্ডত এটা পৰিৱৰ্তন আনিবৰ কাৰণে আমাৰ বিভাগৰ পৰা বিভিন্ন ধৰণৰ আঁচনি যুগুতাই আছো আৰু পৰ্যায়ক্ৰমত এইটো ৰূপায়ণৰ কাৰণে আমি হাতত লৈ আগবাঢ়ি গৈ আছো। আহক, আমি আশা কৰোঁ চৰকাৰৰ এই বহুমুখী আঁচনিবোৰক শিপিনীসকলে নিজৰ লাভালাভ লগতে পৰিয়াল আৰু আমাৰ যিটো এটা জাতীয় গৌৰৱ বুলি যিবোৰ বস্ত্ৰক আমি সন্মান দিওঁ সেইসকলক ৰক্ষা কৰি পেলাই অৰ্থনৈতিক দিশত যোগদান দিবৰ কাৰণে ওলাই আহক আৰু আপোনালোকে চৰকাৰৰ এই বিশেষ আঁচনিবোৰলৈ সঁহাৰি আগবঢ়াওক। নমস্কাৰ।